समग्र विश्व देखो आम इतना जी कोरोना महामार जी भयनक रूप लैसे उद्देश्य आम धेमी नलनी फार्म पुथिवाल और युव संघ तरफों आम तरफों विनमूलिया एम्बुलेन्स सेवा धेमाजीबी राइज आगे जिको मुहूर्त चौबीस घंटा जिको मुहूर्त आम इतना फोन नम्बर दिया आम प्रेसिडेंट और सेक्रेटरी आम युव संघ और पुथिवाल सदस्य फोन नम्बर आए राइजे जिको मुहूर्त जो आम विचार आम सदा थे जामार जिमान पार आम मैं आम राइज सहयोग मैं आगे जा 1G বা কিবা কিবি মাৰিলে মানে সহজে আজিকালি মানে মানে ফোনত পোৱা নাযায় তথাপি সেইকাৰণে আমি আমি নিজাও ইয়াকে ধৰি লওক আমাৰ নলনিবাম গাঁও আৰু যুৱ সংঘ প্ৰতিভালৰ লগত আমি মানে এখন বিনামূলীয়া এম্বুলেন্স সেৱা মানে ৰাইজ ধেমাজিবাসী ৰাইজলৈ আগবঢ়াইছোঁ তাৰমানে 24 ঘণ্টাই পাব আমাক আমাৰ ইয়াত ফোন নম্বৰ আছে আমাৰ 24 ঘণ্টাই পাব যেতিয়াই আপোনালোকে ফোন মাৰিব তেতিয়াও আমি মানে দিনে ৰাতি মানে আপোনালোকৰ সহায় ৰাইজৰ সেৱাৰ কাৰণে আগবাঢ়ি অকল ক'ভিড বুলিয়ে নহয় যিকোনো মুহূৰ্তত এক্সিডেণ্ট হওক বা কিবা অন্য ধৰণৰ বেমাৰ আজাৰে হওক আমি প্ৰত্যেকটো মুহূৰ্তত ৰাইজৰ কাষত থিয় হ'বলৈ আমি হাজিৰ ইষ্ট মজো অসমক লাইক কমেন্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব লগতে নটিফিকেশ্যনৰ বাবে বেল আইকনটো ক্লিক কৰিব